নমস্কাৰ আছামিজ গুৰু ইউটিউব চেনেললৈ মই নৱদৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি শিকিম বথ, বিটুইন আৰু এমং আমি কেনেধৰণে বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰোঁ। আমি বাক্যবোৰত বথ, বিটুইন আৰু এমং ব্যৱহাৰ কৰিবলৈ যাওঁতে আমি বথ, বিটুইন, এমঙৰ প্ৰথমতে আমি জানিব লাগিব মিনিং। আমি কি মিনিঙৰ বাবে বথ ইউজ কৰিম, কি মিনিঙৰ বাবে বিটুইন ইউজ কৰিম আৰু কি মিনিঙৰ বাবে এমং ইউজ কৰিম। চ' এই সকলোখিনি শিকিবলৈ যাওঁতে আমি প্ৰথমতে এটা এটাকৈ ভাগ কৰি লৈ ইয়াক শিকিব লাগিব। চ' আপোনালোকে যদি এই বথ, বিটুইন, এমঙৰ বিষয়ে সকলোখিনি জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। মই প্ৰত্যেকটো টপিক বা প্ৰত্যেকটো ৱৰ্ড বথ, বিটুইন, এমং এটা এটাকৈ ভাগ কৰি আপোনালোকক বুজাবলৈ যত্ন কৰিছোঁ। চ' আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে চাওঁ আমি বথ আমি কেনে ক্ষেত্ৰত ব্যৱহাৰ কৰিম। বথ আমি ব্যৱহাৰ কৰিবলৈ যাওঁতে আমি যেতিয়া দুটা বস্তুৰ মাজত দুয়োটাকে বুজাবলৈ যাম, দুটা বস্তুৰ দুয়োটাকে যেতিয়া বুজাম তেনে ক্ষেত্ৰত আমি বথ ইউজ কৰিম। মনত ৰাখিব, দুটা বস্তু বা দুজন ব্যক্তিৰ দুইজনকে যেতিয়া বুজাম, বস্তু বা ব্যক্তি যিয়ে হওক, দুয়োটাকে যেতিয়া বুজাম তেনে ক্ষেত্ৰত আমি বথ ইউজ কৰিব লাগিব। দুয়োটাকে বুজোৱাৰ ক্ষেত্ৰত আপুনি নেক্সট গম পাব বিটুইন আমি কেনেধৰণে ব্যৱহাৰ কৰিম। চ' আমি দুয়োটাক বুজাবলৈ বথ ইউজ কৰিলোঁ। চ' আমি এতিয়া গম পালোঁ যে বথ আমি কেনেধৰণে ইউজ কৰোঁ দুটাক বুজাবলৈ। চ' এতিয়া আমি দুটা বা তিনিটা এক্সাম্পল চাই দিলে আমাৰ সকলোখিনি কনচেপ্ট ক্লিয়াৰ হৈ পৰিব। চ' তাৰ এক্সাম্পল হিচাপে আপোনালোকৰ স্ক্ৰীণত দেখিছে এই তিনিটা এক্সাম্পল আছে। মই ভাবোঁ সিহঁত দুয়োটাই তেখেতক লগ কৰিবলৈ যাব। মই ভাবোঁ সিহঁত দুয়োটাই তেখেতক লগ কৰিবলৈ যাব। দুয়োটাকে বুজাইছে। বাক্যটো চাওক, দুয়োটাকে বুজাইছে। চ' দুয়োটাকে বুজোৱাৰ বাবে আমি বথ ইউজ কৰিব লাগিব। মই ভাবোঁ সিহঁত দুয়োটাই মানে দুয়োটাৰ কথা উল্লেখ কৰিছে। চ' দুয়োটাৰ কথা যেতিয়া উল্লেখ কৰিছে তেতিয়া আমি বথ ইউজ কৰিব লাগিব। চ' এই বাক্যটো আমি অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰি দিলে বাক্যটো হৈ যাব। মই ভাবোঁ কাৰণে আমি ইউজ কৰিম আই থিংক। মই কি ভাবোঁ, সিহঁত দুয়োটাই তেখেতক লগ কৰিবলৈ যাব। সিহঁত দুয়োটাৰ কাৰণে আমি ইউজ কৰিম both of them. I think both of them যাব ফিউচাৰ টেন্স হোৱাৰ বাবে আমি ইউজ কৰিম will go. চ' আমি ক'লোঁ যে I think both of them will go to visit him. মই ভাবোঁ যে তেখেতলোক দুয়োজনে তেওঁক লগ কৰিবলৈ যাব। চ' সেই বাক্যটো আমি ক'লোঁ যে I think both of them will go to visit him. এতিয়া চাওঁ আমি নেক্সট এটা এক্সাম্পল। দুয়োটা পাৰ্টিৰ মাজতে এখন কাজিয়া হৈছিল। দুটা পাৰ্টি আছিলে, দুটা পাৰ্টিৰ মাজত মানে কাজিয়া হৈছিল। এটা পাৰ্টিয়ে অন্যটো পাৰ্টিৰ লগত যুদ্ধ কৰিছিল। চ' সেই বাক্যটো চাওক, দুয়োটা পাৰ্টি বুলি ক'বলৈ যাওঁতে আমি কি ক'ম, বথ পাৰ্টি। দুয়োটা পাৰ্টিয়ে লাগিছিলে। চ' দুয়োটা পাৰ্টিৰ কাৰণে আমি বথ পাৰ্টি ইউজ কৰিম এই বাক্যটোত। চ' আমি কৈছিলোঁ যে এখন কাজিয়া হৈছিল বুলি ক'বলৈ যাওঁতে আমি বাক্যটো ষ্টাৰ্ট কৰিব পাৰোঁ যে a fight took place. হৈছিল past tense আছিলে, past tense থকাৰ বাবে আমি টেকৰ ঠাইত কৰিলোঁ took. a fight took place. এখন কাজিয়া হৈছিল কাৰ মাজত হৈছিল, between. আমি তেতিয়া ইউজ কৰিম between the both party. কাৰ মাজত হৈছিল, দুয়োটা পাৰ্টিৰ মাজত হৈছিল। দুয়োটা পাৰ্টিৰ মাজত হৈছিল কাৰণে আমি ইউজ কৰিলোঁ between both party. both party মানে দুয়োটা পাৰ্টিয়ে কাজিয়াত লিপ্ত হৈছিলে। চ' আমি বাক্যটো ক'লোঁ a fight took place between the both party. ৰাম আৰু হৰি ভাল বন্ধু আৰু দুয়োজন ইংৰাজীত ভাল। ৰাম আৰু হৰি দুজন ভাল বন্ধু, মানে ৰাম আৰু হৰি ভাল বন্ধু আৰু দুয়োটা ইংৰাজীত ভাল। ইংৰাজীৰ কাৰণে ইংৰাজী স্পকেন ইংলিছ হওক বা ইংৰাজী শিকি আছে সকলো ক্ষেত্ৰতে ইংৰাজীত ভাল। চ' সেই বাক্যটোত চাওক, ৰাম আৰু হৰি দুটা ভাল বন্ধু। চ' আমি প্ৰথমতে কি কৰিব লাগিব, ৰাম আৰু হৰি ভাল বন্ধু বুলি উল্লেখ কৰিব লাগিব। চ' আমি ক'ম যে ৰাম এণ্ড হৰি আৰ গুড ফ্ৰেণ্ড। তাৰপিছত চাওক, আৰু দুয়োটা ইংৰাজীত ভাল। আৰু দুয়োটাৰ কাৰণে আমি কি ইউজ কৰিম, বথ। এণ্ড বথ হ'ল দুটা, এটাতকৈ বেছি বুজাইছে। চ' আমি তেনে ক্ষেত্ৰত ইউজ কৰিম আৰ। এণ্ড বথ আৰ গুড ইন ইংলিছ। ৰাম এণ্ড হৰি আৰ গুড ফ্ৰেণ্ড এণ্ড বথ আৰ গুড ইন ইংলিছ। আমি এনেধৰণে বথ ইউজ কৰি বাক্যবোৰ ক'ব পাৰোঁ বা বথটো আমি এনেধৰণে ইউজ কৰিব লাগে। এতিয়া চাওঁ আমি বিটুইন আমি কেনে ক্ষেত্ৰত ইউজ কৰিম। বিটুইন আমি ইউজ কৰিম যেতিয়া বাক্যটোৱে দুটাৰ মাজত বুজাব। বথটোৱে মনত ৰাখিব, বথটোৱে দুয়োটাকে বুজাব আৰু বিটুইনটোৱে দুটাৰ মাজত বুজাব। যেতিয়া দুটাৰ মাজত বুজাবলৈ যাম
তেনে ক্ষেত্ৰত আমি ইউজ কৰিম between সো আমি কেনে ধৰণে ইউজ কৰিম তাৰ এটা বা দুটা এক্সাম্পল চালে আপোনালোকে ভালকৈ গম পাব সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে ইয়াৰ আগত আমি বথৰ কাৰণে এটা বাক্য লৈছিলো a fight took place between the both party a fight took place between the both party মানে এখন কাজিয়া হৈছিল দুইটা পাৰ্টিৰ মাজত এখন কাজিয়া হৈছিল সো হে বাক্যটো চাওক আমি both ইউজ কৰিছো আগৰ এক্সাম্পলটোত আমি বথৰ কাৰণে ক'লো এতিয়া কৈছো আমি betweenৰ কাৰণে a fight took place এখন কাজিয়া হৈছিল কাৰ মাজত between দুটাৰ মাজতৰ কাৰণে আমি ইউজ কৰিলো between the both party দুইটা পাৰ্টিৰ মাজত হৈছিল সো আমি ইউজ কৰিলো এই বাক্যটোত between the both party দুইটা পাৰ্টিৰ মাজত তাৰপিছত চাও আমি এটা নেক্সট এক্সাম্পল তাৰ আৰু মোৰ মাজত হেই কথাটো লৈ মতৰ অসন্মত আছে তাৰ আৰু মোৰ মাজত হেই কথাটো লৈ মতৰ অসন্মত আছে মানে তেখেত আৰু মোৰ মাজত মতামত নিমিলে তেখেতৰ মতামতত মই সন্মত নহয় মোৰ মতামতত তেখেত সন্মত নহয় সো হে বাক্যটো আমি ট্ৰান্সলেট কৰিম কেনে ধৰণে there is a disagreement মানে মতৰ অসন্মত আছে মানে মতামত নিমিলে ক'ত নিমিলে হে টপিকটোত on that topic বা on this topic there is a disagreement on this topic তাৰপিছত কি আছে কাৰ মাজত between me and him কাৰ মাজত মোৰ আৰু তেখেতৰ মাজত সো আমি বাক্যটো ক'লো যে there is a disagreement on this topic between me and him তেখেত আৰু মোৰ মাজত মতৰ অসন্মত আছে এনে ধৰণে আমি দুজনৰ মাজত যেতিয়া বুজাবলৈ যাম বা দুটা বস্তুৰ মাজত বুজাবলৈ যাম তেনে ক্ষেত্ৰত আমি between ইউজ কৰিম এতিয়া চাও আমি নেক্সট এক্সাম্পলটো হি পইচা কেটা ৰাম আৰু হৰিৰ মাজত ভগাই দিছিলে হি যিকেটা পইচা আছিল মানে হে পইচা কেটা ৰাম আৰু হৰিৰ মাজত ভগাই দিছিলে সো হে বাক্যটো আমি কেনে ধৰণে কম আমি প্ৰথমতে চাব লাগিব হি ভগাই দিছিলে আমি প্ৰথমতে ট্ৰান্সলেট কৰিব লাগিব হি ভগাই দিছিলে সো হি ভগাই দিছিলে কাৰণে আমি ইউজ কৰিম হি ডিস্ট্ৰিবিউটেড কি ভগাই দিছিলে the sum of money মানে পইচা কেটা হি ডিস্ট্ৰিবিউটেড the sum of money হি পইচা কেটা ভগাই দিছিলে কাৰ মাজত আমি প্ৰথমতে লিখিম between ram and hori he distributed the sum of money between ram and hori এতিয়া চাও আমি among আমি কেনে ধৰণে ব্যৱহাৰ কৰিম যেতিয়া বাক্যটোৱে দুটাতকৈ অধিক বস্তু বা ব্যক্তি সকলো কেইটাকে বুজাব তেনে ক্ষেত্ৰত আমি among ইউজ কৰিম দুটাতকৈ বেছি হ'ব লাগিব আৰু যি কেইটা আছে গুটেই কেইটাক বুজাব লাগিব সো তেনে ক্ষেত্ৰত আমি among ইউজ কৰিম মানে গুটেই কেইটাৰ মাজত ভগাই দিলে যিমানখিনি ষ্টুডেন্ট আছিল সকলোৰে মাজত চকলেট ভগাই দিলে তেনেকুৱা ক্ষেত্ৰত আমি among ইউজ কৰিম সো তাৰ এক্সাম্পল চালে আপোনালোকে ভালকৈ বুজি পাব আমি among কেনে ধৰণে ব্যৱহাৰ কৰিব পাৰো সো ফাৰ্স্ট এক্সাম্পলটো হ'ল এটা চকলেটবোৰ ছাত্ৰ-ছাত্ৰীবোৰৰ মাজত ভগাই দিছিল তেখেতে চকলেটবোৰ ছাত্ৰ-ছাত্ৰীৰ মাজত ভগাই দিছিল মানে ছাত্ৰ-ছাত্ৰী দুজন বা তিনজনটো নাথাকে বাট আপোনাৰ এটা ক্লাছত যথেষ্ট ছাত্ৰ-ছাত্ৰী থাকে সো গুটেই ছাত্ৰ-ছাত্ৰীবোৰৰ মাজত ভগাই দিছিল গুটেই ছাত্ৰ-ছাত্ৰীবোৰৰ মাজত যেতিয়া ভগাই দিব তেতিয়া আমি ইউজ কৰিম among সো আমি হে বাক্যটো কম যে he distributed the chocolates among the students গুটেই ছাত্ৰ-ছাত্ৰীবোৰৰ মাজত হি চকলেটখিনি ভগাই দিছিল নেক্সট এক্সাম্পলটো হ'ল এই শাৰ্টবোৰৰ মাজৰ পৰা তোমাৰ বাবে এটা শাৰ্ট চুজ কৰা বা এটা পছন্দ কৰা সো হে বাক্যটো চাওক এই শাৰ্টবোৰৰ মাজৰ পৰা তোমাৰ বাবে এটা শাৰ্ট পছন্দ কৰা সো গুটেই শাৰ্টবোৰৰ মাজৰ পৰা কৈছে সো তেনে ক্ষেত্ৰত আমি গুটেই শাৰ্টবোৰৰ মাজৰ পৰা যেতিয়া এটা বাছিবলৈ যাম তেনে ক্ষেত্ৰত আমি among ইউজ কৰিম সো তাৰ এক্সাম্পল হিচাপে এই বাক্যটো আমি যেতিয়া ইংৰাজীলৈ ট্ৰান্সলেট কৰিম তেতিয়া আমি কম যে choose a shirt for you মানে তোমাৰ বাবে এটা শাৰ্ট চুজ কৰা সো আমি ক'লো যে তোমাৰ বাবে এটা শাৰ্ট চুজ কৰা ক'ৰ পৰা এই শাৰ্টবোৰৰ মাজৰ পৰা সো তেনে ক্ষেত্ৰত আমি কম among these shirts choose a shirt for you among these shirts so এটা নেক্সট এক্সাম্পলটো চাও নেক্সট এক্সাম্পলটো ইয়াৰ আগত মই betweenৰ কাৰণে ইউজ কৰিছিলো এতিয়া মই amongৰ কাৰণে ইউজ কৰিম সো আমি এক্সাম্পলটো ক'ব পাৰো যে হিহতৰ মাজত মতামতৰ সন্মত নাই সেই টপিকটো লৈ হিহতৰ মাজত মতামতৰ সন্মত নাই সো হিহত বুলি কোৱাৰ লগে লগে আমি দুটাতকৈ অধিক বুজিব লাগিব চাৰিটা পাঁচটা বা ঘৰখনত যিমান কেইটা মানুহ আছে গুটেইখিনিৰ মাজত তেনেকুৱা ক্ষেত্ৰত আমি among ইউজ কৰিম হিহতৰ মাজত যেতিয়া আমি ক'লো তেতিয়া among them আমি ইউজ কৰিম among them means দুটাতকৈ অধিক
বা 10টাতকৈ অধিকো হ'ব পাৰে 20টাতকৈ অধিকো হ'ব পাৰে এমং বুলি কোৱাৰ লগে লগে আপোনালোকে বুজিব লাগিব যে দুটা বা তাতোধিক দুটা বা নহয় দুটাতকৈ অধিক সো সেই বাক্যটো আমি যেতিয়া ট্ৰান্সলেট কৰিম তেতিয়া আমি কেনে ধৰণে ক'ম তেতিয়া আমি ক'ব লাগিব যে there is a disagreement on this topic among them there is a disagreement on this topic among them হিহঁতৰ মাজত মানে মতামতৰ অসন্মত আছে ক'ত সেই টপিকটোলৈ হিহঁতৰ মাজত মতামতৰ অসন্মত আছে এনে ধৰণে আমি both between আৰু among বাক্যত ইউজ কৰিব পাৰো সো আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা বুজি পালে যে both between বা among আমি এটা সেন্টেন্সত কেনে ধৰণে ব্যৱহাৰ কৰিব পাৰো সো আপোনালোকে যদি ভিডিওটো ভাল পালে প্লিজ লাইক কৰিব আৰু আপোনাৰ ফ্ৰেন্ড সাৰ্কেলৰ মাজত শেয়াৰ কৰিব যাতে আপোনাৰ লগতে তেখেতসকলেও এই টপিকবোৰ শিকিব পাৰে আৰু মোক কমেন্ট কৰি জনাব আপোনালোকে ভিডিওটো চাই কেনে পালে বা অন্য কিছুমান টপিকৰ ওপৰত ভিডিও বনাব লাগিব নেকি আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল বুটামটো দবাই অল নটিফিকেশন অন কৰি ল'ব যাতে মোৰ আপকামিং ভিডিওখিনি নটিফিকেশন আপোনালোকে টাইম মতে পাই থাকে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও